আফটাৰ চ' লং গাইজ মই মানে বহুত দিনৰ মূৰত ব্লগ ষ্টাৰ্ট কৰিছোঁ মানে সৰু ব্লগ হ'ব গাইজ মই মানে ফুৰিব যাওঁ ষ্টাৰ্ট কৰোঁ বহুত দিনৰ মূৰত ৱাকিঙত যাম চ' গাইজ আজি ব্লগটো চাই থাকিব টিল দ্য এণ্ড গাইজ বিকজ মই বহুত দিন ব্লগেই দিয়া নাই সেইবাবে চাব আকৌ এই ৰাস্তা দেখিছে ন চিনে নাই বনতে খোজ দিম না বোকাতে খোজ দিম ধৰিবই নোৱাৰোঁ মোৰ লগটো ৰখি আছে ৰ'বক কি লগ চাবচোন মোৰ গাইজ মানুহ ফুৰিব যায় এইখিনি সময়ত মই কিন্তু হ'লে বেলেগ মই ফুৰিব আহিছোঁ গাইজ কাৰণ মই গাইজ ঘুমাই থাকিব একদম টান পাওঁ ঘুমাই থাকিব গ'লে মস্ত টান পাওঁ জানে না সেইকাৰণে 7টা বজাতে মই মানে খোজকাঢ়িব যাব ওলাইছোঁ আৰু হ'ব মস্ত মানুহ হৈছে একমহামান মানুহ এই গাড়ী চাওকচোন আৰু মোৰ লগটোৱে আহিব নাই তাক লাগি চ' গাড়ী দেখে আমাৰ মেডিকেলখন হস্পিটেলখন এইগিলাখান কোৱাৰ্টাৰ আৰু এইটো আমি আমাৰ মানে মোবাইল আৰু আমি যাই আছোঁ চ' গাড়ী এইজনী হৈছে মোৰ ফুৰিব যোৱা পাৰ্টনাৰ মানে দেখিয়ে থাকে চাগে এইজনী হৈছে মানে কি ৰোড বুলি কয় এতিয়া হাইৱেৰ কাষৰ ৰোড হাইৱেৰ কাষৰ মানে আমাৰ ৰঙিয়াৰ এইগিলা দোকান চোকানগিলা দেখছি না সেইগিলাৰ কাষতে এই ৰাস্তাটো আছে মানে ফ'ৰ লেন না এইটো মানে আমি মানুহ যাওঁ আৰু সৰু সুৰা গাড়ীগিলা যাই থাকে আৰু মাজেদি ডাঙৰ গাড়ীগিলা যায় মানুহ চিনি পাওঁ তাৰমানে দেখিলি হ'ল এনেই ফুৰিব আহিছে এনেকৈ চাই লোক দি তাৰমানে এনেই ফুৰিব আহিছে ভাই নদী যেন এনেই ফুৰিব সেনেকুৱা লগা হৈছে আজিকালি হয় না নহয় পাহি লাগে নে নাই এইক বেছিকৈ সোধে মোক নুসুধে এইক সুধি থাকে সদায় এনেই ফুৰিব আহিছে এনেকৈ যে লোকটো দেই মানে তিৰি কিছু মানে মই দেখিব নোৱাৰোঁ কি মজা ভিউ আহিছে সেইকাৰণে নহয় মই চুলি তুলি মেলি লৈছোঁ যাতে মূৰাটো ধৰি আছে থামনে লৈ যায় এই লগত সূৰ্য থেংক ইউ আমি ইউজ কৰিছোঁ ইনষ্টাগ্ৰাম ফিল্টাৰ যাতে আমাৰ মুখখন বেয়া ৰাখি দেখছি না নাই গাখীৰ বগা মুখ নীলা চুলি হুইচ ইজ ইম্পচিবল ৰ'দ পৰিলে ধুনীয়া দেখা হৈ যায় গাড়ীজনী তো আৰু ভিডিঅ' বনাব আহিছিলোঁ মেইন মটিভ সেইটো আমাৰ ফুৰিব অহাৰ আমি যে ফুৰিব আহি থাকোঁ তো গাড়ী আমাৰ সিগলা বনোৱা হয় গাড়ীতে আমি ৰাস্তা ক্ৰছ কৰিম হাইৱে একদম প্ৰব্লেম গাইজ হাইৱেত কেতিয়া ৰাস্তা ক্ৰছ কৰিব আই উইল টিচ ইউ গাইজ হাইৱে চ' গাইজ ইয়াত এখনো গাড়ী নাই দূৰত আছে চ' ক্ৰছ গাইজ গাড়ী নাই ক্ৰছ চ' গাড়ী চাড়ী নাই আমি ক্ৰছ কৰিলোঁ ডান গ্ৰেট ছাকচেছ ইফালে গাইজ এই মোক কৈছে মেইন ৰাস্তাটোত বোলে শ্ল' মোশ্যন বনলি বোলে ভাল হয় মই কৈছোঁ মাৰব আমাক কোনে ৰৈ দিব গাড়ীৰ ড্ৰাইভাৰটো বাদে বেলেগে মানুহ আহি কিনে দাঙি লৈ যাব গাড়ীত আগত ভিডিঅ' বনাই ফুৰিব আহিছা বুলি এই নদীটো গাড়ীত এইটো নদী আমাৰ বৰলীয়া মই মতো শেষ আছোঁ বৰলীয়া নদী দেখছি আকাশে সিহঁতি কি ঠগোৱা দেখা হৈছে হ'ব পাৰে নাম সৰু কিন্তু ধুনীয়া দেখি আমাৰ বৰলীয়া গম পাইছি ঐ আগে কোনি যাবা দিছে গাইজ মই চুলি তুলি বান্ধি ল'লোঁ গাড়ী দেখা পাই মানে মোৰ মাথাটো গৰম হৈ গৈছে সেইকাৰণে মই হ'লে চুলিখিনি বান্ধি লওঁ হাউ কমেডি আই এম কাহা ইংলিছ হে ইছমা চুলি মোৰ চুলিকেইডাল যিয়ে নকৰবকে গাড়ী সদায় পিঠা হাৰে হৈ থাকে হি অলৱেজ ষ্টে ইন পিঠা চাইজ ইটছ পিঠা গাইজ আমি ম'ম' খাব আহিছোঁ ৰ'ব ম'ম' খাম মানে ম'ম' দেখাই নাই বহুত দিন দেখি থাকোঁ মাজে মাজে কিন্তু সদায় আগৰ দৰে নহয় আৰু ফালে আছে নলবাৰীৰ গাড়ী আগতে মই য'ত গৈছিলোঁ কলেজত মই মানে মনত পৰি যায় দেখা পালি স্মৃতি আৰু সিফালে আমাৰ তাতে যাব পাৰি বোলে সেই আৰু সিফালে সেইটো চাইড দি যায় ৰঙিয়াৰ ভিতৰত সোমাব পাৰি গাইজ এয়া হৈছে চানা আৰু খাই আছে খাই আছে মানে মোবাইল কা কেমেৰা কিয় হ'ব আৰু ক'ত হ'ব গাইজ পাহিহঁতৰ ঘৰত আৰু এটা আছে পাহিহঁতৰ কুকু ঐ তুমি চাবচোন গাড়ী যাক মই মাতি মোক খেদি আহিব
টমি হয় টমি এই চাই আহিলে মাতবি হ'ল টমি খবৰ কেনে তুমি খবৰ কেনে আজি কি খাবি মাংস না মাছ আজি মাংস না মাছ কি আছে সো গাইজ গুড ইভিনিং মানে গাইজ সেইদিনাখনে ব্লগটো মানে কমপ্লিট নহ'ল তো মই ভাবিলোঁ আজিও বনাই লওঁ মই মানে জেগা চেঞ্জেই হৈ গ'ল মই তাৰ ৰঙিয়াৰ পৰাই মই গোৰেশ্বৰ আহি গ'লোঁ কিন্তু মোৰ ব্লগটো চেঞ্জ নহ'ল হা সুদূৰ গোৰেশ্বৰলৈ আহি পালোঁ কিন্তু মোৰ ব্লগটো শেষেই নহ'ল ব্লগৰ মানুহ বেলেগক জেগাত গুচি গ'ল ময়ো বেলেগ জেগাত আহি গ'লোঁ কিন্তু নাই हम जैसे आलसी लोगों के साथ कुछ नहीं हो सकता है गाइस ये है मेरा आलस का पार्टनर और हम जा रहे हैं प्लेग्राउंड हमारे भाई को देखने के लिए क्योंकि वो गया है सॉरी गाइस मैं हिंदी थी जाओ मैंने गाइस मोर भाईटी गई बक्सिंग खेलिब तो आमिও যাই আছো আপোনালোকেও যাব লগত যেতে আইছি দেখো কুকুরকেইটাই ভাবছি ইয়াতে বা কি চলছি আমিও খেলে যাও হাই টিকু চিকু ফার্স্টেড করার কারণে চুলিকেইটালৈ দেখাই আছে আৰু হয়তো ই কাকো মারবে পারে নাই এনে থিয়া ক'ত থৈ দিছি আগে এনে গাইজ ইয়াত আমাৰ বাবু আছে একদম মানে কিক বক্সিঙৰ যে হেৰি কৰিলে এইটো দেখাই দিম ৰ'বক এৰো দিবি না এই ষ্টাৰ্ট ৰাস্তাত চাই দা চবতে হেৰি মাৰিব নালাগে তই খেলাত মাৰিবিচোন মোৰ আগত মাৰিবা নাজানো কাৰণে সেই বুলি তই মোক চলে গুলছে খুৱাম বুলি কৈছা ভাল লাগি গৈছি মোৰ চাইডত যা মোৰ বাবুৱে আমাক শিকাই আছে হেৰি কিক বক্সিং আপোনালোকে লাজ নিদিব লাজ নিদিব মাষ্টাৰে পৰি যায় আমাৰ বাইদেৱে মোক দেখাব দে এইটো হল কিক এইটো হল ব্যায়াম এইটো বলে কিবা ইন্টেলিজেন্ট গেম শিকাব ইটস নট মোবাইল গেম কি ইণ্টাৰেষ্ট কিক বক্সিঙৰ কিবা বোলে গেম শিকাব ইণ্টাৰেষ্ট আহে সেই শিকি আছো কি কৰিছা পেট কমাবা কষ্ট কৰি মৰিছো কলা পৰি গৈছো দে এটা বাইক পাইছো আচ্ছা এটা আমাক কত সৰুতে হেলে শিকাইছিল বাহ খামে গিছা खुशी ए दौड़ा खेला ना छाओ मैं हो गया खेला खत्म